अजब गान गावना मन में कितेबा गान ना बोल माने नगाबले मन मन जाए कितेबा गान गावले मन जाए अजब मन ना मनागो बाय बाय लव यू अजब गान गावना मन में তুমি যেন পপি আতরা কেতিয়াবা গান নাবল মানে নাগাবলে মন মন যায় কেতিয়াবা গান গাবলে মন যায় আজিও মন নাই মনাগো বাই বাই লাভ ইউ বেয়া লাগিছে বহুত বেয়া লাগিছে কিবা এটা মানে কৰি আছে কব পৰা নাই সেইটো কাৰণে গাব পৰা নাই চলক কুমাৰ ৰেছ লৈ আহিব চাগে ভাল পাব গাটো হঠাতে গাটো বেয়া হৈ গৈছে একচুৱেলি আজিও গান গাবলৈ মন নাই কৰিছে কালি বখিন দিলি সেইটো কথা হা আৰ্থ বলিয়াটো এনেকুৱা নহয় নহয় যে সদায় দিনে মানুহক ঠগিব কেতিয়াবা পইচাৰ কাৰণে ঠগিব কেতিয়াবা মদৰ নিচাৰ কাৰণে ঠগিব এইটো কেনেকৈ হ'ব ইমানখিনি ৰাইজ আহিছে তেওঁক চাম বুলি আহিছে আমিও আহিছোঁ তো এনেকুৱা নহয় যে ইয়াতে সৰু চেঙেৰা ল'ৰা আহিছে প্ৰাপ্ত বয়স্ক মানুহ আহিছে তো এইখিনি মানুহক কি কৰিলে হাৰ্টথ্ৰব জুবিন গাৰ্গে কি কৰিলে আমি হাৰ্টথ্ৰব বুলি সদায় কি মানি ৰাখিম নেকি হে যি মন্ত্ৰ তাকে ক'ব কোনোবা মন্তব্য দিব সেনেকৈ নহ'ব নহয় জুবিন গাৰ্গ আহিব নাহিব কনফাৰ্মটো কনভেনশ্যন কমিটিও দিব পৰা নাই তো নাহে শিৱসাগৰ জুবিন গাৰ্গ আজি ৰাইজৰ কৃষকমূৰ্তি ছাত্ৰমূৰ্তি যিমানখিনি পাতিছিলে কৃষকমূৰ্তি আৰু ছাত্ৰমূৰ্তি ৰাইজলৈ যিটো প্ৰগ্ৰেম পাতিছিলে সেই প্ৰগ্ৰেমটো জুবিন গাৰ্গৰ সন্মান সহকাৰে তেওঁ মতা হৈছিলে মতা হৈছে জুবিন গাৰ্গে যিটো অনুষ্ঠান কৰিবলৈ গৈ তেওঁ মদ খাই নিজে ফিটিং হৈ আহিছে